নমস্কাৰ মই অংকিতাই আপোনালোক সকলোকে আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে আৰু আজি মই আপোনালোকলৈ পনীৰৰ খুবেই টেষ্টি ৰেচিপি এটা লৈ আহিছোঁ আজি মই বনাম বুলি ভাবিছোঁ মগজেৰে পনীৰ মগজ দি পনীৰ ৰান্ধি খাই খুবেই ভাল লাগে বহুত টেষ্টি হয় মোৰ খুবেই প্ৰিয় এই ৰেচিপিটো আজি যেহেতুকে বনাম বুলি ভাবিছোঁ সেইকাৰণে ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব কেনে পাই কমেণ্ট কৰি নিশ্চয় জনাব গতিকে আহকচোন বনাবলৈ আৰম্ভ কৰোঁ প্ৰথমতে মই মগজ আৰু কাজু বাদামখিনি পানীত তিয়াই থৈ দিছোঁ আৰু ইয়াত মই লৈছোঁ ডাঙৰ চামুচেৰে 4 চামুচ মগজ আৰু 15-20টা মান কাজু বাদাম আৰু লগতে লৈছোঁ দুটা মিডিয়াম সাইজৰ পিয়াজ দুটা কেঁচা জলকীয়া এটুকুৰা আদা 10 ফুটা নহৰু 4টা লং সৰু এটুকুৰা দালচিনি আৰু দুটা ইলাচি লৈছোঁ তাৰ পিছত গৰম কেৰাহী এটাত জোখমতে তেল দিছোঁ তেলখিনি গৰম হোৱাত ইয়াত মই পিয়াজ আদা নহৰু কেঁচা জলকীয়া লং ইলাচি আৰু দালচিনিখিনি ভাজি ল'ম অলপ গোটেইখিনি তেলত দি দিছোঁ আৰু ল' মিডিয়াম ফ্লেমত ৰাখি এইখিনি অলপ ৰঙচুৱা পৰালৈকে ভাজি ল'ম পিয়াজ আদা নহৰুখিনি অলপ ভজাৰ পিছত ইয়াত মই কাজু বাদামখিনিও দি দিছোঁ কাজু বাদাম আৰু মগজখিনি পানীত তিয়াই থৈ দিলে কোমল হয় সেইকাৰণে মই তিয়াই থৈ দিছিলোঁ আৰু পানীখিনি ভালদৰে নিগৰাই লৈ এইখিনি তেলত দি পেলাই অলপ ভাজি লৈছোঁ তিয়াই থৈ দিয়া মগজখিনিও একেলগে অলপ ভাজি ল'ম গোটেইখিনি আগতীয়াকৈ ভাজি ল'লে ভাল হয় তেতিয়া কেঁচা ভাৱটো নাথাকে আৰু ধুনীয়া ফ্লেভাৰ এটা হয় খায়ো বহুত বেছি ভাল লাগে এই গোটেইখিনি ভজা হৈ গৈছে অলপ ৰঙচুৱা পৰালৈকে ভাজি লৈছোঁ এতিয়া গেছটো অফ কৰি দিম আৰু এইখিনি অলপ ঠাণ্ডা হ'বলৈ থৈ দিম ঠাণ্ডা হোৱাৰ পিছত এইখিনি মই গ্ৰাইণ্ড কৰি ল'ম গতিকে মিক্সিৰ জাৰ এটাত দি দিছোঁ ইয়াত অলপমান পানী দিছোঁ পানী দিলে ধুনীয়াকৈ গ্ৰাইণ্ড হ'ব আৰু পেষ্টখিনি বঢ়িয়াকৈ ৰেডি হৈ যাব গ্ৰাইণ্ড কৰি লোৱা হৈ গ'ল আৰু এয়া দেখিছে মগজৰ পেষ্টখিনি ধুনীয়াকৈ ৰেডি হৈ গৈছে তাৰ পাছত আমাক লাগিব পনীৰখিনি মই এই ধৰণে টুকুৰাকৈ কাটি লৈছোঁ এতিয়া আকৌ এবাৰ কেৰাহীত তেল অলপ দি পেলাই পনীৰখিনি ভাজি ল'ম পনীৰৰ পৰিমাণ আপুনি প্ৰয়োজন অনুসৰি ল'ব পাৰে ল' ফ্লেমত ৰাখি এইখিনি পাতলকৈ ৰঙচুৱা পৰালৈকে ভাজি ল'ম আৰু যদি আপুনি পনীৰখিনি ভাজিব নিবিচাৰে তেতিয়াহ'লে নভজাকৈ কেঁচা পনীৰো দিব পাৰে পনীৰখিনি ভজা হৈ গৈছে এইখিনি এতিয়া প্লেট এখনত নমাই ল'ম তেলখিনি ভালদৰে নিগৰাই লৈছোঁ এতিয়া ঘি এচামুচ কেৰাহীত দি দিছোঁ ঘিৰ সলনি আপুনি বাটাৰ দিব পাৰে ঘি বা বাটাৰ দিলে ধুনীয়া টেষ্ট এটা হয় ঘিখিনি গৰম হোৱাত ইয়াত মই দিছোঁ এটা শুকান জলকীয়া দুখিলা তেজপাত আৰু দিছোঁ অলপ পাঁচফোৰণ এইখিনি অলপ ভাজি লৈছোঁ আৰু তাৰ পিছত আমি গ্ৰাইণ্ড কৰি লৈ বনাই লোৱা পেষ্টখিনি তেলত দি দিম আদা নহৰু পিয়াজ জলকীয়া ইলাচি লং দালচিনি কাজু বাদাম আৰু মগজেৰে বনোৱা পেষ্টখিনি এতিয়া কেৰাহীত দি দিছোঁ আৰু এইখিনি ঘিৰ সৈতে ভালদৰে মিহলি কৰি লৈছোঁ পেষ্ট বনাই লোৱাৰ আগতেই যিহেতুকে মই ভাজি লৈছোঁ গতিকে বহু বেছি সময় ভাজিব নালাগে এতিয়া ইয়াত 1.5 চামুচ নিমখ দিছোঁ নিমখৰ পৰিমাণটো আপুনি সোৱাদ অনুসৰি দিব পাৰে আৰু দিছোঁ অলপ জালুকৰ গুড়ি অকণমান চেনি দি দিছোঁ চেনি দিয়াটো অপশ্যনেল হয় অলপ জ্বলা মিঠা সোৱাদ আনিবলৈ মই দি দিছোঁ আৰু তাৰ পিছত আমাক লাগিব গাখীৰ আজিৰ এই ৰেচিপিটোৰ এইটো এটা চিক্ৰেট ইনগ্ৰেডিয়েণ্ট হয় 1 কাপ গাখীৰ দিছোঁ আৰু এইখিনি ভালদৰে এতিয়া মিহলি কৰি ল'ম গ্ৰাইণ্ডাৰ জাৰটোত লাগি থকা মিশ্ৰণখিনি মই পানীৰে অলপ দি দিছোঁ গৰম মছলা গুড়ি অলপ দিছোঁ 1 কাপ গাখীৰ আৰু আধা কাপ পানী আপুনি দিব পাৰে এতিয়া সময় হৈছে পনীৰখিনি দিবলৈ গতিকে ভাজি লোৱা পনীৰখিনি মই দি দিছোঁ এইখিনি উতল অহালৈকে আৰু অলপ গাঢ় হোৱালৈকে হ'বলৈ দিম আৰু শেষত দিছোঁ অলপ কচুৰি মেথিৰ সলনি আপুনি ধনিয়া পাত দিব পাৰে এইখিনি ভালদৰে এবাৰ মিহলি কৰি দিছোঁ মগজ দি বনোৱা পনীৰৰ গ্ৰেভি আমাৰ ৰেডি হৈ গ'ল কচুৰি মেথি বা ধনিয়া পাত দিলে ধুনীয়া ফ্লেভাৰ আৰু চেণ্ট এটা হয় খাই বহুত বেছি ভাল লাগে গৰমে গৰমে ছাৰ্ভ কৰিবলৈ মই বাটি এটাত নমাই লৈছোঁ এই ধৰণে মগজ দি পনীৰ বনাই আপুনি ভাতৰ লগত ৰুটি লুচি পৰঠা আদিৰ লগত খাব পাৰে
গতিকে দেখিছেনে ইমান সহজতে আৰু কম সময়ৰ ভিতৰত আমি টেষ্টি পনীৰৰ ৰেচিপি বনাব পাৰোঁ। যদি আপুনি কেতিয়াও এই ধৰণে পনীৰ ৰান্ধি খোৱা নাই তেতিয়াহ'লে নিশ্চয় এবাৰ হ'লেও ট্ৰাই কৰি চাব, আপুনি বহুত ভাল পাব। এই ধৰণে পনীৰ ৰান্ধি খাই কেনেকুৱা পায় মোক কমেণ্ট কৰি নিশ্চয় জনাব। আজিলৈ ইমানেই, আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম। তেতিয়ালৈকে সকলোৱে সুস্থ থাকক, সুখত থাকক, হাঁহি থাকক। বাই বাই।